Vai, vai com o bumbum, tam, tam. Vem com o bumbum, tam, tam, tam. Vai, mexe o bumbum, tam, tam. Ai, oi, vou curte. Ai, oi, vim de lê. Ai, oi, eu sei na. Que bojo lerê. Ai, oi, assim lê. Ai, oi, que bolê. Ai, oi, que baeta. Cota tu quer. Paqui. মাছলে গৈছিলোঁ এজনীও নাপালোঁ ঘৰলৈ আহি মই নিমখ ভাত খাই দিলোঁ এজনী ছোৱালী মই বহুত ভাল পাইছিলোঁ এটালৈ পলাই গ'ল এচুমা নাপালোঁ হেনো দিনে চুটি কাপোৰ তই যেনি পিন্ধিবি অ মোৰ ৰূপালী গাঁৱৰ সমাজত জিলিকি নুঠে তেনেকুৱা ছোৱালী যাতে কেই পচন্দ নকৰে আয়ে অ মোৰ ৰূপালী অ মোৰ ৰূপালী এনেও ধুনীয়া সৰুৰে পৰা তই যে মোৰ মা বোৱাৰী পাই গলো টিকটক কৰে নেকি কৰে দেখোন তেন্তে কেনচেল